নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল শ্বহীদুল আলীলৈ। এয়া মই ৰেলৰ ট্ৰেকৰ ওপৰেৰে গৈ আছোঁ জণ্ডিচৰ দৰৱ আনিবৰ কাৰণে। মোৰ এনাই এগৰাকী হৈছে, তো ৰাস্তা অকণমান বেয়া আছে। এয়া এনেই আপোনাৰ ৰেলৱে ট্ৰেকৰ পৰা নামি এনেকৈ আহিব লাগে, ৰঙা মাটি আছে, সেইকাৰণে মই বাইকখন তাতে খাৰা কৰি আহিছোঁ, নহ'লে পিছল খাই পৰিলে ডাঙৰ কথা হ'ব। এয়া আনিবলৈ গৈছোঁ, আৰু আপোনালোকৰ যদি কাৰোবাৰ তেনেকুৱা সমস্যা হৈছে, দেখা দিছে, তেন্তে আপোনালোকে আহি ল'ব পাৰে। এনেকৈ খোজেৰে যাব লাগিব পাং ৰাংচালি আহি পেলাই হৰেণ গগৈ, তেখেতে আপোনাৰ জণ্ডিচৰ ভাল দৰৱ দিয়ে, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহি নিছে আৰু ময়ো নিছোঁ, ভাল পাইছে। মই কেমেৰাৰ বেক ছাইডৰ পৰা ভিডিঅ' কৰি আছোঁ। মই অকণমান আপোনালোকক দেখাই দিছোঁ, মই হেলমেট পিন্ধি আহিছোঁ, এয়া মই গৈ আছোঁ। গতিকে আপোনালোকৰ যদি প্ৰয়োজন আছে তেন্তে আহক, মোৰ লগত যোগাযোগ কৰক, মই এড্ৰেছটো দি দিম, যাতে সকলোৱে ভালে কুশলে থাকে। আৰু যিসকলে মোৰ এই চেনেলটো নতুন আহিছে, তেওঁলোকে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে মই যেতিয়াই ৰাইজৰ বাবে ভাল ভিডিঅ' আপলোড কৰোঁ, যাতে সকলোৱে ভিডিঅ'টো পায়। তো আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।